অখনি সংকেত বুলি কৈছে যি অশনি সংকেত আচলতে মুখ্যমন্ত্ৰীৰ মনটো মৰা তেওঁ ডিব্ৰুগড়ত নিজৰ প্ৰাৰ্থীজন জিকোঁতে যিমান তেওঁ ফূৰ্তি আনন্দ পাইছে তাতকৈ ধুবুৰীত বদৰদিন আজমল ডাঙৰীয়া সাৰোঁতে তেওঁৰ মেতি বেছি বেজাৰ বেছি বিষাদ সেইটোহে বদৰদিন আজমল ডাঙৰীয়া সাৰাটোৱেই তেওঁৰ আচলতে অসমি সংকেত সেই অশনিটোৰ কাৰণেই তেওঁ আজি মনটো মৰা আৰু সেইকাৰণে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি এটা কথা কালি এটা কথা তেওঁৰ কথাৰ লগত কোনোমুকেইদিন হিৰো কৰিলে মই জানো যে তেওঁ হিৰৰ পাল্লাত মই পৰিলে মই জিৰ' হৈ যাম পিছদিনা একো ওলোটা কৰিলে আজি কি কয় কালিৰ লগত তেওঁৰ সম্বন্ধ নাই গতিকে এতিয়া মুখ্যমন্ত্ৰীক ৰাইজে বিদায় দিয়াৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈছে এতিয়া আপোনালোকে কৈছে যে তেওঁ বিৰান্নব্বৈটা সমষ্টিত তেওঁ বোলে লীড পাইছে এই নিৰ্বাচনত এই ছাব্বিছৰ নিৰ্বাচনত এই বিৰান্নব্বৈটো উল্টি টুৱেণ্টি নাইন হ'ব আপোনালোকে চাই থাকক ক্ষমতাত থকাৰ কাৰণে অলপ অলপ হোটত আমাৰ কিছু কিছু হাৰিছে তেওঁ যিদৰে ৰাজনীতি কৰিছে সেই ৰাজনীতিয়ে মানুহৰ মনবিলাক দূষিত কৰিছে প্ৰদূষিত কৰিছে আৰু সেইকাৰণে তেওঁক সকলো শ্ৰেণীৰ ৰাইজে তেওঁক এইবাৰ তেওঁক এইবাৰ ক্ষমতাৰ পৰা আঁতৰাব সেই কথাটো আজি স্পষ্ট হৈ গৈছে মই এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ যে অলপ আগতে সন্দিয়াত এটা প্ৰেছে আমাক সুধিছিল যে এজন লোকে মোৰ কথা কৈছিল যে এইকেইটা কাম কৰিলে মোৰ পক্ষে আহিব মোৰ কোনো তেওঁৰ পক্ষৰ প্ৰয়োজন নাই মই স্পষ্টকৈ কৈছোঁ কোনো পক্ষত প্ৰয়োজন নাই কিন্তু তেওঁৰ তালিকাত তেওঁৰ তালিকা তেওঁৰ লগতে থাকক সেই কামবিলাকো মই কৰিব লাগিব মোৰ এতিয়া মোৰ দায়িত্ব মই এতিয়া এই লোকসকলৰ নিৰ্বাচিত প্ৰতিনিধি তেওঁ কোৱা নোকোৱাৰ লগত কোনো আপোনাৰ সম্বন্ধ নাই কিন্তু তেওঁ স্পষ্টভাৱে কৈছোঁ যে তেওঁ এতিয়া মোক তেল তেল মাৰিবলৈ নালাগে তেওঁৰ নিজৰ মতে চলক মুখ্যমন্ত্ৰীৰ কথা মতে উদ্ভৱ কৰক তেওঁ কোৱা নকওঁক এই কামবিলাক মই কৰিমেই আৰু তেওঁৰ মোৰ কোনো ধৰণৰ ইনডাইৰেক্ট ডাইৰেক্ট সমৰ্থনৰ প্ৰয়োজন নাই